Hello and welcome back to BarmanS vlog. আশা কৰিছো আপোনালোক সকলো কুকলে আছে ভগবানৰ কামনা কৰিছো সকলোকে সদায় কুকলে ৰাখক আজি আপোনালোকক এটা ধুনিয়া জাগালৈ লৈ আহিছো ভুটানলৈ যাম আমি মানে মই ৰঙিয়াৰ পৰা আহিছো আহি পলাই এয়া তামুলপুৰ তিনিআলি মেইন চক হয় মোৰ বেক সাইডে আপোনালোকে হেয়া বোৰ্ড দেখিবলৈ পাইছে এফালে উদালগুৰি নাগৰিজুলি টি গাৰ্ডেন এবিলাক পাব আমি টুৱৰ্ড ওয়েস্ট যাম এতিয়া তো ভিডিওটোত মোৰ লগত জড়িত হৈ থাকিব কেনেকৈ এন্ট্ৰি কৰে কি ফিজ কি সিস্টেম গোটেইখিনি আপোনালোকক দেখুৱাম তো বলক ভিডিওটো লৈ আমি আগবাঢ়ো এয়া গৈ আছো আমি অলপ আগত মেনকা টি গাৰ্ডেন পাম তো মেনকা টি গাৰ্ডেন অলপ ভিউ দেখাই দিম আপোনালোকক আগে আগে দেখিছে ডিচেম্বৰৰ মাহ পুৰা পিকনিক পিকনিক চাৰিওফালে এইয়া পিকনিকৰ গাড়ী গৈ আছে আগৰ ফালে আপোনালোকে দেখিবলৈ পাইছে চাগে জড়িত হৈ থাকিব মোৰ লগত বিলকুল মজা আনে ৱালা আয়া আছো চাওক ভূটান পাহাৰ আমি দেখিবলৈ পাইছো এইয়া চাওক আগত ভূটান পাহাৰ এই অকণমান আগত গৈ পেলাই আমি মেনকা টি ষ্টেট পাম কি বঢ়িয়া লাগিছে নীলা নীলা একদম পাহাৰখন টি গাৰ্ডেন দেখাব লাগিব তাৰপিছত আমি পাম দৰংগা মেলা দৰংগা মেলাৰ পিছত গৈ পেলাই আমি পাম ভূটান মেইন গেটত সুধিম তাতে গোটেইখিনি সুধি ল'ম টাৰ্মচ এণ্ড কণ্ডিশ্যন এভৰিথিং আপোনালোকক জনাম ভিডিঅ'টোত জড়িত হৈ থাকিব ভিডিঅ' চাই যদি ভাল পায় তেতিয়াহ'লে কাইণ্ডলি শ্বেয়াৰ কমেণ্ট লাইক কৰিব লগতে যদি আপুনি নতুনকৈ ৱাটছ কৰি আছে বৰ্মনছ ব্লগৰ ভিডিঅ' তেতিয়াহ'লে কাইণ্ডলি চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব এনেকুৱা ধৰণৰ ভিডিঅ' আগলৈ চাই থাকিব চাওক আমি মেনকা টি ষ্টেট পাইছো আগত আপোনালোকে চাই থাকিব কি ধুনীয়া মানে ফৰেষ্ট এৰিয়াত আমি সোমাই আহিছো ইমান ধুনীয়া মনোমোহা পৰিৱেশ সঁচাই ইক' ফ্ৰেণ্ডলি একদম এক্সিলেণ্ট বাহ কি ধুনীয়া চাওক গছবিলাক দেখিবলৈ কিমান ধুনীয়া লাগিছে ফালে আৰু একদম কুল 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 লাগি আহি আছে আৰু বৰ মজা পৰিৱেশ পাতবিলাক কাটিছে টি গাৰ্ডেনৰ দেখিবলৈ নাপায় চব শুকান শুকান দেখিছে আমি আগতে নাগৰিজুলি টি ষ্টেটৰ ভিডিঅ' দিছোঁ আপোনালোকে চেনেলটোত গৈ পেলাই ৱাটছ কৰিব পাৰিব চাব টি গাৰ্ডেনৰ ভিডিঅ' দিছোঁ আমি এয়া আছিলে মেনকা টি গাৰ্ডেন হ'বলক তেতিয়াহ'লে আমি ভূটান গেটলৈকে আমাৰ জাৰ্ণি জাৰি ৰাখোঁ চেলিয়ে আগে বাঢ়োতে এয়া সোমাই আছো দৰংগা মেলা যিখন মাৰ্কেট সেইখিনি পাইছো আমি এতিয়া ইয়াৰ পৰা অকণমান আগত আৰু গ'লে আমি মেইন ভূটান গেটটো পাম বিশেষ একো নাই এখন জাষ্ট এখন বজাৰ আৰু দৰংগা মেলা নাজানো ভিতৰত যাব পাৰোঁ নে নাই এজনে কৈছে কি আৰ চি অৰিজিনেল লাগিব গাড়ীৰ তো এ টি এম চেটিএম নাই কেছো অনা নাছিলোঁ ভাবিছিলোঁ কাৰ্ডৰে কাম চলিব কিন্তু কাৰ্ডৰে কাম নচলিব তো ইয়াতে এটা চি এছ পি আছে চি এছ পিটোও বন্ধ এই গ্ৰাহক সেৱা কেন্দ্ৰ এইটোও বন্ধ আছে হৈছে দৰংগা মেলা বাক্সা ডিষ্ট্ৰিক্টৰ আণ্ডাৰত বি টি এ ডি আছামৰ আণ্ডাৰত আহে ইয়াতে ৰঙা নাম্বাৰ প্লেট অৰ্থাৎ ভূটানৰ নাম্বাৰ প্লেটৰ গাড়ী বহুত দেখিবলৈ পোৱা যায় তো মোষ্ট প্ৰবেবলি আমি পইচাও নাপালোঁ ভিতৰত যোৱাটো আমাৰ কাৰণে মুনাচিব নহ'ব এনেই গেটলৈকে যাওঁ গেটত গৈ পেলাই কি প্ৰচিজাৰ এইখিনি দেখাই দিওঁ আজিৰ ভিডিঅ'টোত নেক্সট আমি চানৰূপ জংকাৰ যাম তেতিয়া আকৌ ধুনীয়া ভিডিঅ' এটা কৰিম আপোনালোকৰ কাৰণে চ' ভিউ দ্য চেনেল অলৱেজ কিপ ছাবস্ক্ৰাইবিং টু দ্য চেনেল বলকচোন আগলৈকে যাওঁ এই ভূটান মেইন গেটটো পাইছোঁ গাড়ী একদম লাইন লাগিছে এইটো বা কি ছিষ্টেম এয়া চাওক আগলৈ এইটো ভূটান মেইন বৰ্ডাৰত আছোঁ আমি এণ্ট্ৰেঞ্চ হয় এইটো আৰু এই এণ্ট্ৰি গেট ইয়াতে আছে মানুহবিলাক এনেকৈ গাড়ী আনি পেলাই লাইন ধৰে লাইন ধৰি আছে আমিও গৈ পেলাই প্ৰচিজাৰ কি অলপ সুধি লওঁ আপোনালোকে গম পাব এয়া দৰংগা মেলাত মোৰ ব্ৰ এজনক মই লগ পালোঁ তেখেতৰ ইয়াতে মেডিকেল এখন আছে তেখেতৰ পৰা টাৰ্মছ এণ্ড কণ্ডিশ্যনখিনি অকণমান তেখেতে কৈ দিব হয় ইয়াতে তাৰমানে বিশেষ ঘূৰিব লগা মানে প্লেচ নাই এনেই ইয়াৰ পৰা প্ৰায় 4.5 কিলোমিটাৰ মানে 4 কিলোমিটাৰলৈকে যাব পাৰি তাৰে ওপৰলৈকে গ'লে আপোনাৰ 1200 টকা তেওঁলোকৰ মানে পইচা দিব লাগে তেওঁলোকৰ পৰা 1200 টকাৰ মানে পাছ বনাব লাগে 1200 টকা দি পালে তাৰে পিছতহে মানে ওপৰত যাব পাৰি আৰু মানে চানৰূপ জংকাৰলৈকে আপোনাৰ একো ফিজ দিব নালাগে হয় বাট তাৰে ওপৰত গ'লে যদি ওপৰত যোৱা যায় তেতিয়াহ'লে মানে 1200 টকাৰ ফিজ দি পেলাই যাব লাগিব মানে পাছ বনাব লাগিব তাৰে পিছতহে মানে 24 আৱাৰ্ছৰ কাৰণে 1200 টকা দিব হয় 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 ৰাইট ৰাইট বাকী তাতে হোটেল চোটেলত থাকিব লাগিলে নিশ্চয় এক্সট্ৰা হ'ব বাকী কমপ্লিটলি এক্সট্ৰা হ'ব ইয়াত এনে 4 কিলোমিটাৰ এৰিয়াৰ ভিতৰত আপোনাৰ বিশেষ চাব লগা সিমান একো নাই তথাপিতো আপোনাৰ ধৰক মানে দুই এটা পাৰ্ক আছে ভাল লাগে আৰু অলপ মানে ঘূৰি পেলাই মানে ভাল লাগে ধৰক দুই এটা পাৰ্ক আছে ঘূৰিব পৰা বা বেবীৰ কাৰণে সৰু বাচ্চাৰ কাৰণে চিলড্ৰেনবিলাকৰ কাৰণে দুই এটা পাৰ্ক আছে তেওঁলোকৰ মানে দুই এটা মন্দিৰ চন্দিৰবিলাক আছে পূজা কৰা যিবিলাক আমাৰ ধৰ্মীয় অনুষ্ঠান তেওঁলোকৰো আছে এটা ধৰক আপোনাৰ মানে মাৰ্কেট এটা আছে মাৰ্কেটটো মানে বেয়া নহয় খালি হয় তো
আমি লৈ যাম নেক্সট ভিডিওত আপোনালোকক, ভিডিওটোত জড়িত সরি চ্যানেলটোৰ লগত জড়িত হৈ থাকিব। আৰু মেইন কথা হৈছে কি, ইয়াতে এন্ট্রি ফিজ বুলি একো কথা নাই, নাই নাই স্যার, 4 কিলোমিটার হয় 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 আমি গেটৰ পৰা বেগ হলো আজি, কাৰণ ইয়াতে আপোনাৰ গাড়ীৰ আৰচি লাগিব অৰিজিনেল, আৰু আপোনাৰ আধাৰ কাৰ্ডখন লাগিব, আৰু ড্ৰাইভিং লাইচেন্স, তেতিয়া আপোনাক এণ্টাৰ হ'ব দিব। তো বেছিক কথা এইখিনিয়ে। আৰু ইয়াতে এণ্ট্ৰি কৰিবলৈ হ'লে আপোনালোকক 2টা বজালৈকে এণ্ট্ৰি দি থাকিব, কিন্তু আপোনালোকে যেতিয়া ওলাই আহিব, ওলাই আহোঁতে 4টা বজাৰ আগতে ওলাই আহিব লাগিব, 4টা লাষ্ট টাইম। আৰু উই আৰ এক্সট্ৰিমলি চৰি কি আপোনালোকক ভিতৰলৈ লৈ যাব নোৱাৰিলোঁ আজি দুৰ্ভাগ্যবশতঃ। তো আমি নিশ্চয় চেষ্টা কৰিম নেক্সট ভিডিঅ'ত আপোনালোকক চানৰূপ জংকাৰ পূৰা বিশেষ দেখুৱাম। তো চ্যানেলটোৰ লগত সদায় জড়িত হৈ থাকিব, ফেমিলি মেম্বাৰ হৈ থাকিব, চ্যানেলটো ছাবস্ক্রাইব কৰি ৰাখিব। তো আজিলৈ অনুমতি দিয়ক, এই ভিডিঅ'টো ইমানতে সমাপ্ত কৰোঁ। ষ্টে চেফ, ষ্টে কমফৰ্ট, টেক কেয়াৰ এণ্ড বাই বাই।